কনিয়ার ধমকত হঠাৎ সুৰ সলনি মন্ত্রী পীযূষৰ। খেন্তু যোৱা দি গৈ ফেঁচাৰ দৰে খুজিলে ক্ষমা। ফাঁচী বজাৰত বীৰত্ব দেখুৱাবলৈ গৈ বঙাল বনিয়াৰ টুইটত ক্ষমা ভিক্ষা মন্ত্রী পীযূষ হাজৰিকাৰ। এই দৃশ্যাংশলৈ মন কৰক। হঠাৎ ফাঁচী বজাৰত মন্ত্রী পীযূষৰ এন্ট্রি আৰু কৰোণা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি পীযূষ হাজৰিকাৰ অভিযান। কাঢ়া ভাষাৰে দোকান বন্ধ কৰিবলৈ নিৰ্দেশ। ধমক লগালে কিহৰ নাটক বুলি লগালে এফালৰ পৰা পিটি যাওক ইহঁতক। মুঠতে যদি আগে আগে দোকানী পিছে পিছে যায় মন্ত্রী, নিয়ম নমনা একাংশক ধমক পীযূষ হাজৰিকাৰ। এতিয়া চাওক তাৰ পিছত কি হল। বণিক ব্যৱসায়ীৰ তীক্ষ্ণ প্ৰশ্নবাণৰ সন্মুখীন মন্ত্ৰীজন। ছ'চিয়েল মিডিয়া টুইটাৰৰ জৰিয়তে ফাঁচী বজাৰ ব্যৱসায়ীসকলৰ একাংশৰ টুইট মন্ত্ৰীলৈ উভতি ধৰিছে মন্ত্ৰী পীযূষক। বিবেক নিমদিয়া, ৰামা পৰিহাৰ, হৰিশ চাচান, অভিষেক জৈন, ঋষি জৈন, সম্ৰাট প্ৰকাশ মালো, অজয় কুমাৰ চামালী, বিবেক দুধৰীয়াকে প্ৰমুখ্য কৰি বহু ব্যৱসায়ীয়ে নীতি শিক্ষা দিছে মন্ত্ৰী পীযূষক। ক্ষমা খুজিবলৈ বাধ্য কৰাইছে মন্ত্ৰীজনক, ব্যৱহাৰ ঠিক কৰিবলৈও নিৰ্দেশ দিছে একাংশই। পীযূষৰ বক্তব্যৰ প্ৰত্যুত্তৰ কৌশলেৰে দিছে ব্যৱসায়ীসকলে। মিছ আগৰৱাল নামৰ ব্যৱসায়ীজনে টুইট কৰি ক'লে যে ফাঁচী বজাৰ হৈছে উত্তৰ পূৰ্বাঞ্চলৰ বিজনেছ হাব। এওঁলোকে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি এক মসৃণ লকডাউন মানি চলিছে। যদি ক'ৰবাত ছ'চিয়েল ডিষ্টেন্স মানি চলা নাইও, তাৰ অৰ্থ এইটো নহয় যে আপুনি তেওঁলোকক দোকান বন্ধ কৰিবলৈ বাধ্য কৰাব আৰু ঠাট্টা মস্কৰা কৰিব। আৰু চাওক, এই টুইটৰ উত্তৰ হিচাপে কালিৰ ফাঁচী বজাৰত বলিয়দি কাইদাৰে ধমক দি ফুৰা মন্ত্ৰীৰ ওলোটাখৰ। বনিয়াৰ টুইটৰ উত্তৰস্বৰূপে লিখিছে, চৰি টু ছে আই ৱাজ কিপ আস্কিং টু মেইনটেইন ছ'চিয়েল ডিষ্টেন্স অনলি। সুৰসৰীয়া হৈ পৰিল কিয় মন্ত্ৰী পীযূষ। আই টি চেল এতিয়া স্তব্ধ। সাধাৰণ ৰাইজে কোনো কথাত সৰব আলোচনা কৰিলেই বিজেপিৰ আই টি চেল কৰ্মীয়ে উভতি ধৰাৰ দৰে এতিয়া বঙাল ব্যৱসায়ীক উভতি ধৰাৰ সাহস কিয় কৰিব পৰা নাই আই টি চেল কৰ্মীয়ে, আই টি চেল কৰ্মী কিম্বা ভক্তগণে। আপুনি ভাবকচোন, এই টুইটসমূহ যদি কোনোবা অসমীয়াই মন্ত্ৰীৰ বিৰুদ্ধে কৰিলেহেঁতেন, পুলিচ লগাই বন্দী নকৰিলেহেঁতেন নে বিজেপি নেতৃত্বাধীন এইখন চৰকাৰে? কিন্তু ফাঁচী বজাৰৰ ৰঙা চকুত খোদ মন্ত্ৰীৰেই সলনি হ'ল সুৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য হৰাইজন, ডিব্ৰুগড়।